পাপায় বহুত কষ্ট কৰে সেইটো বুজি পাওঁ গৰম দিনততো আগততো পাপাই চাইকেল দি মাৰিছে তেতিয়া পাপাৰ তাৰপিছত লাহে লাহে গাড়ী ল'লে গাড়ী লোন লৈ পেলাই গাড়ী ল'লে তাৰপিছত গাড়ী দি চলালে এতিয়া বেছি নাই ৰাতি দুঘণ্টাকৈ পঢ়িছিলোঁ আৰু গধূলি দুঘণ্টাকৈ পঢ়িছিলোঁ এক্সাম দিনত অলপ বেছিকৈ পঢ়িছিলোঁ এনেই বাকী যেতিয়া পৰীক্ষা নাথাকে তেতিয়া দুঘণ্টা দুঘণ্টা পঢ়োঁ দৰিদ্ৰতা কেতিয়াও কাৰোৰে বাবে হেঙাৰ হ'ব নোৱাৰে তাৰেই যেন প্ৰমাণ দিলে যোৰহাটৰ নন্দিতাই যোৰহাটৰ চি কে বি কমাৰ্চ কলেজৰ পৰা ষষ্ঠ স্থান দখল নন্দিতা দাসৰ মাতৃয়ে আনৰ ঘৰে ঘৰে ৰান্ধে ভাত কন্যাৰ খবৰ পাই দৌৰি আহিল মাতৃ পিতৃয়ে ঘৰে ঘৰে বিক্ৰী কৰে মছলা এটা বাহৰ ভাড়াঘৰতেই সফল হোৱাৰ সপোন দেখিছিল যোৰহাটৰ নন্দিতা দাসে সেই সপোন যেন আজি পূৰণ হ'ল নন্দিতা দাসৰ মঙলবাৰে ঘোষণা কৰা চলিত বৰ্ষৰ উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফলত বাণিজ্য শাখাত যোৰহাট চি কে বি কমাৰ্চ কলেজৰ পৰা বাণিজ্য শাখাত 87% নম্বৰেৰে নন্দিতাই অসমৰ ভিতৰত ষষ্ঠ স্থান দখল কৰিবলৈ সক্ষম হয় ফলাফল ঘোষণাৰ পাছতেই পোহৰলৈ আহিছে নন্দিতাই কি অৱস্থাৰ মাজেৰে ঈৰ্ষণীয় সফলতা লাভ কৰিলে কাৰণ পিতৃয়ে ঘৰে ঘৰে মছলা বিক্ৰী কৰি আৰু মাতৃয়ে আনৰ ঘৰে ঘৰে ভাত ৰান্ধি পঢ়ুৱাইছিল নন্দিতা কন্যাৰ এনে সফলতাত আৱেগিক হৈ পৰিল পিতৃ মাতৃ নাই ইমান কৰা নাছিলোঁ অলপ ভাল হ'ব ভাবিছিলোঁ কিন্তু ইমান বেছি মানে ৰেংকত আহি যাম বুলি ভবা নাছিলোঁ এতিয়াও অলপ অলপ বিশ্বাস হোৱা নাছিলে প্ৰথমত এতিয়া অলপ অলপ বিশ্বাস হৈছে যে মই 6th ৰেংকত পাইছোঁ পজিশ্যন বুলি পঢ়া নাই এইটোৱে কলেজৰ পৰা আহোঁ তাৰপিছত অলপ দেৰি ঘৰত বহি ভণ্টিক পঢ়াই পেলাই তাৰপিছত মই ৰাতিকৈ অলপ পঢ়োঁ আৰু গধূলিকৈ দুঘণ্টা ৰাতিকৈ দুঘণ্টা বাছ ইমানেই বেছি ইমান বেছি পঢ়া শুনা কৰা নাছিলোঁ পাপাই বহুত কষ্ট কৰে সেইটো বুজি পাওঁ গৰম দিনততো আগততো পাপাই চাইকেল দি মাৰিছে তেতিয়া পাপাৰ তাৰপিছত লাহে লাহে গাড়ী ল'লে গাড়ী লোন লৈ পেলাই গাড়ী ল'লে তাৰপিছত গাড়ী দি চলালে এতিয়া বেছি নাই ৰাতি দুঘণ্টাকৈ পঢ়িছিলোঁ আৰু গধূলি দুঘণ্টাকৈ পঢ়িছিলোঁ এক্সাম দিনত অলপ বেছিকৈ পঢ়িছিলোঁ এনেই বাকী যেতিয়া পৰীক্ষা নাথাকে তেতিয়া দুঘণ্টা দুঘণ্টা পঢ়োঁ আনহাতে পুৱাই আনৰ ঘৰত ভাত ৰান্ধিবলৈ ওলাই যোৱা মাতৃয়ে কন্যাৰ খবৰ পাই দৌৰি আহিল ঘৰলৈ ভবাই নাছিলোঁ যে এনেকৈ মানে পাছ হ'ব মোৰ ছোৱালী বুলি কিন্তু ইমান ভালকৈ পাছ কৰিছে বহুত ভাল লাগিছে বহুত ভাল লাগিছে বহুত কষ্ট কৰিছোঁ কাম কৰি কাম কৰিছোঁ দেউতাকে কাম কৰিছে দেউতাকেও খুৱাই আছে বৰ ধুনীয়াকৈ পাছ কৰিছে মোৰ বহুত ভাল লাগিছে দেউতাকে আমি ভাত বনোৱা কাম কৰোঁ এনেকৈ যি মোৰ ছোৱালীজনী যিমান কষ্ট মানে কৰিছিলোঁ না আমি সেইবোৰ ফল পাইছে মোৰ ছোৱালী অঁ বহুত কষ্ট কৰিছিলে ৰাতি ৰাতি মানে পঢ়ি থাকে অঁ ৰাতিপুৱা ওলাই গৈছিলোঁ খবৰটো জাষ্ট অলপ দেৰি মোক ফোন কৰিছে তেতিয়াহে গম পাইছোঁ মই দৌৰি আহিছে বুলি গম পাইছোঁ দৌৰি আগে মালিকে গাড়ী থ'বলৈ আহিছে মই পটককৈ স্কুটি লৈ ইফালে ঘৰে ঘৰে মছলা বিক্ৰী কৰি পৰিয়াল পোহপাল দিয়ে নন্দিতাৰ পিতৃয়ে ঋণ লৈ মটৰচাইকেল এখন ক্ৰয় কৰা নন্দিতাৰ পিতৃয়ে সেইখনৰ সহায়তে ঘৰে ঘৰে বিক্ৰী কৰে মছলা এনেকৈ তেওঁ জ্যেষ্ঠ কন্যাক পঢ়ুৱাইছিল আনহাতে নন্দিতাৰ সফলতাত সুখী হৈ পৰিছে পিতৃ মাকো কষ্ট কৰে ময়ো কষ্ট কৰোঁ মাকে 7টা বজাতে গুচি যায় ভাত বনোৱা কাম কৰে মই সেইটোৱে বেপাৰ অঁ এই ৰাতিপুৱা 4টা বজাতে 5টা বজাত কেতিয়াবা 3টা বজাত পৰীক্ষা হ'লেতো 2টা বজাতে উঠি পৰে নন্দিতাৰ এই সাফল্যত অকল পিতৃ মাতৃয়ে সুখী নহয় সুখী যোৰহাটবাসীও নন্দিতাই অব্যাহত ৰাখক সফলতাৰ এই ধাৰা নন্দিতা দাসক দ্য ক্ৰছ কাৰেণ্টৰ ফালৰ পৰাও জনালোঁ শুভেচ্ছা যোৰহাটৰ পৰা আনন্দ বৰাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট